কাইলৈকে এপাক যাওঁ নেকি হে কি কাইলৈ কাইলৈ গ'লে তোমাক লগ পাম নহয় পাব পাব মই উঠো আৰু তোমাৰ লগত যে মোৰ ইমানবোৰ কথা পাতিব লগা আছে এনেকৈ শুই থাকিলে কেনেকৈ হ'ব মই এটা ডিচিশ্যন লৈছোঁ তুমি যেতিয়ালৈকে সুস্থ হৈ নুঠা মই অফিচলৈ নাযাওঁ তোমাৰ লগতে থাকিম কি হ'ল মই তোমাক কিবা সুধি আছো একো নোকোৱা কিয় কি আছে ৰিপৰ্টটোত মৃতিকৰ কিছুমান সিদ্ধান্ত মোৰ ভুল যেন লাগে যেনে গুৱাহাটীৰ ব্ৰাঞ্চৰ কথালৈ ধৰি ল'ব পাৰে আমাৰ ইয়াত ইমানবোৰ সুযোগ্য কৰ্মচাৰী থাকোঁতে গুৱাহাটীৰ অচিনাকি বন্ধু এজনে কেনেকৈ ইমানবোৰ কাম চম্ভালিব পাৰিব এতিয়া তুমি যি বিচাৰিছিলা সেইটোৱে হ'ল মানুহে নিজৰ সন্তানৰ কাৰণে কিমান ত্যাগ স্বীকাৰ কৰে আৰু তুমি তুমি মোক বহুত দুখ দিছা পলা কাবেৰী ইমান ৰাতি চা কাবেৰী তই এগৰাকী বোৱাৰী মানুহ তোৰ এজনী ছোৱালী আছে ইমান ৰাতি ঘৰ সোমোৱাৰ অৰ্থ কি মই জানিব পাৰোঁ নে ইমান ৰাতিলৈকে ক'ত আছিলি শৰ্মিলা ঘৰত আছিলোঁ মাকটো ফোন কৰি কৈছিলোঁ এয়া প্ৰথম নহয় ইয়াৰ আগতেও বহু ৰাতিকৈ ঘৰ সোমাইছ ইমান ৰাতিলৈকে শৰ্মিলাৰ ঘৰত কি হয় মানে টপিক এটা ডিছকাছ কৰি আছিলোঁ কি টপিক জানিব পাৰোঁনে মানে দেউতা গুৱাহাটী ব্ৰাঞ্চৰ অপেনিং হোৱা কথাটো এইবোৰ অফিচৰ কথা মানুহৰ ঘৰে ঘৰে আলোচনা কৰাৰ প্ৰয়োজন কি চৰি কথাটো তুমি ভুল নুবুজিবা শৰ্মিলা মাথো কৈছিল যাৰ তাৰ হাতত কোম্পানীৰ দায়িত্ব দিয়াটো ভাল হ'ব জানো অফিচৰ কথা চিন্তা কৰিবলৈ মই আৰু মৃত্তিক আছোঁ এইবোৰৰ ভিতৰত তই সোমাব নালাগে আৰু যাৰ তাৰ হাতত অফিচৰ দায়িত্ব দিয়া হোৱা নাই গুণগুণৰ দেউতাকৰ এক্সিডেণ্টৰ সময়ত মৃত্তিকে সেই ল'ৰাজনক লগ পাইছিল আৰু সেই ল'ৰাজনৰ গাত সিমানখিনি গুণ আছে কাৰণে বোধহয় মৃত্তিকে তাক দায়িত্ব দিব খুজিছে অ' তাৰ মানে সেই ল'ৰাজন বৌ ৰেফাৰেঞ্চত আহিছে আৰু বৌ ৰেফাৰেঞ্চত আহিলেতো তেওঁৰ কোৱালিটি কিমান সেয়া জনাটো প্ৰয়োজনে নাই বাহ মানে ৰজাই ভাল দেখে যাক ধন সোণ নালাগে তাক কাবেৰী নিজৰ বৌয়েৰজনীৰ কথা এনেকৈ ক'বলৈ তোৰ অকণো বেয়া লগা নাইনে মা তোক এইবিলাকত সোমাবলৈ কোনে কৈছে আনৰ কথা শুনি নিজৰ ঘৰৰ মানুহবিলাকৰ কথা এনেকৈ কোৱাটো মোৰ পছন্দ নহয় মা তুমি তই তোৰ নিজৰ কাম কৰ আৰু শুন এনেকৈ ৰাতি ৰাতি ঘূৰি ফুৰাটো বন্ধ কৰ ওচৰৰ ৰাতিয়া মানুহ ঘৰ নেকি ওচৰত আকৌ কোন মানুহ আহিল আহিল নহয় তেওঁলোক আগৰ পৰাই আছিল আমি আহোঁতে ৰুমত তলা দেখিছিলো যে সম্ভৱ তেওঁলোক ক'ৰবাত ফুৰিব গৈছিল অকণমান হুলস্থুলটো কমকৈ কৰিবলৈ কৈ আহাচোন ভাড়াঘৰ নহয় এনেকুৱা হ'বই উপায়টো নাই তোমাৰ যদি গাটো বেয়া লাগিছে তুমি অকণমান শুই লোৱা এনেকৈ হুলস্থুল কৰি থাকিলে কোনোবাই শুব পাৰে নেকি ৰ'বা মই অকণমান চাই আহোঁ
এইবোৰ তুমি কি কৰিছা? কাপোৰবোৰ লেতেৰা হৈছে, ধুই দিওঁ। কিন্তু এতিয়া ডক্টৰৰ কথা মানি জানো কিবা লাভ আছে? এতিয়াতো পেটৰ সন্তানটি নাথাকিলে স্বাস্থ্যৰ কথা ভাবি এতিয়া কি লাভ আছে? সব ধুমাজি। যোৱাকালি অফিচত এখন মিটিং হৈছিল। মিটিংখনত কিছুমান কথা ডিছকাছ কৰিব পৰা নগ'ল, উপায় নাছিল। সেয়ে ভাবিছোঁ লাঞ্চৰ পিছত আজি আৰু এখন মিটিং দিম। মিটিংখনত সেই কথাবোৰ আজি ডিছকাছ কৰিব লাগিব। কিন্তু মই আজি হস্পিটেললৈ যাম বুলিয়ে ভাবিছিলোঁ। হস্পিটেল কিয়? মানে গুণগুণৰো গাটো বেয়া, আজি দিনটো চাওঁ, নহ'লে ডক্টৰ তালৈকে লৈ যাব লাগিব। ঘৰখনত কি হৈ আছে তই নাজানো নেকি? মানে গুণগুণৰ জ্বৰ হৈছিল, এতিয়া ভাল। আৰে ডক্টৰেতো কৈছিল এক দুদিন লাগিব। গুণগুণে ৰাতিপুৱাই উঠি নিজৰ কামত ব্যস্ত হৈ আছে। সাধাৰণ জ্বৰহে হৈছিল, এতিয়া ভাল পাইছে আৰু তই ইমান চিন্তা কৰিব নালাগে। ঘৰৰ বাকী মানুহবোৰ আছে নহয়, যা ৰেডি হৈ গৈ। ঠিক আছে, তেনেহ'লে মই ৰেডি হওঁ। অকল নিজৰখিনিয়ে শুদ্ধ বুলি নাভাবিব, শুদ্ধ অশুদ্ধ বিচাৰ কৰিবলৈ ভগৱান আছে। এবাৰ ঠাণ্ডা মগজেৰে ভাবা, তুমি কি কৰিলা আৰু কিয় তোমাৰ লগত এইবোৰ হৈ আছে। আগবঢ়াইছে আইডিয়া 4G, ডাইনাসো, টিভিএস আপাচি, মেড ব্লু, নিহার জ্যাসমিন, ট্রান্স, ফিলিপস হেয়ার স্ট্রেটনার, স্টাইল উইথ কেয়ার। পূজার হাজে সাজি উঠক মন সকলোরে, প্রতি উৎসবতে বিগ বাজার, হকিন্স ফিউচুরা আর ইন্ডিকা ইজি হেয়ার কালার। বৌ, তুমি আজি বাতৰি চাইছানে? বাতৰি কতনো চাবলৈ সময় পাইছো? গুৱাহাটীতো যে আজিকালি কি কি ডাঙৰ ডাঙৰ ঘটনাবোৰ হৈ থাকিবলৈ লৈছে নহয়। কি ঘটনা কোৱাচোন? এগৰাকী মহিলাই নিজৰ কেঁচুৱাটো ডাষ্টবিনত এৰি থৈ গৈছে। চোৱাচোন কেনেকুৱা ধৰণৰ মহিলা! এইবোৰ ভাল মানুহ নহয়, বুজি চাব, চৰিত্ৰহীন। সেইকাৰণে সমাজৰ ভয়ত নিজৰ সন্তানটোকো এনেদৰে ডাষ্টবিনত এৰি থৈ গুচি গৈছে। বুজিছা কেনেকুৱা মানুহ চোৱাচোন? এইবোৰে সন্তান এটাৰ মুখ চাবলৈ পাইছেতো। কোনোবাইতো ইচ্ছা কৰিও এটা সন্তানৰ মুখ চাবলৈ পোৱা নাই, আৰু ইহঁতে সন্তানটো কেনেকৈ পেলাই দিবলৈ মাকজনীয়ে এবাৰতে বুকু কপা নাইনে? অন্তৰ বুলি কিবা আছেনে নাই বাৰু ইহঁতৰ? বাৰু, মহাভাৰতৰ যুগতোচোন কুন্তীয়ে কৰ্ণক নদীত উটুৱাই দিছে। সেইবোৰ কথা এদিন শুনিছিলোঁ, আজি কিন্তু চকুৰ আগত দেখিছোঁ, সঁচাই বেয়া লাগে। হয় দিয়া, ব'লা ব'লা। এইবোৰ কথা আমি পিছতকে ভাবিম, এতিয়া ভাল হ'ব তুমি এবৰ্চন কৰি যোৱা। এইবোৰ ভাল মানুহ নহয়, বুজি চাব, চৰিত্ৰহীন। সেইকাৰণে সমাজৰ ভয়ত নিজৰ সন্তানটোকো এনেদৰে ডাষ্টবিনত এৰি থৈ গুচি গৈছে। কোনোবাইতো ইচ্ছা কৰিও এটা সন্তানৰ মুখ চাবলৈ পোৱা নাই, আৰু ইহঁতে সন্তানটো কেনেকৈ পেলাই দিবলৈ মাকজনীয়ে বুকু কপা নাই।
কি হল গুনগুন? কথা এটা ভাবিছো, কি করিলো মই? কোনোবাই নিবিচারিলেও সন্তান এটা পাব পারে, সমাজৰ ভয়ত সেই সন্তানটিক রাস্তার কাষত ডাস্টবিনত পেলাই থৈ আহিব পাৰে। মইতো সঁচা অর্থত সেই সন্তানটি বিচাৰিছিলোঁ। মই কিয় সন্তানটির মাক হব নোৱাৰিলোঁ? এয়াই হল ভাগ্য। সকলো বস্তু জোর করে কাঢ়ি আনিব নোৱাৰি। কি কলা তুমি? তুমি যি ধরনের মোক নিজৰ কৰি ল'লা, বিয়াৰ দিনাখনে আগপিছ নাভাবি এনেকে গুচি আহিলা। সকলো বস্তু তুমি ভবাৰ ধৰণেই হৈ আছে, কিন্তু আগলৈ সকলো বস্তু তুমি ভবাৰ ধৰণে নহবও পাৰে, কাৰণ ভাগ্য বুলি কথা এটা আছে। সদায় তুমি এনেকে ভাগ্যক হাতৰ মুঠিত ৰাখিব নোৱাৰা। তাৰমানে তুমি কি ক'ব বিচাৰিছা? মোৰ যি অৱস্থা সেয়া মোৰ কৰ্মৰ ফল। তোমাৰ লগত যে মই গুচি আহিছোঁ সেয়া মই পাপ কৰিছোঁ। মোৰ যে সন্তানটিক হেৰুৱাইছোঁ সেয়া তাৰ পৰিণাম। মই তেনেকে ক'ব খোজা নাই গুণগুণ। আৰু কি ক'ব খুজিছা তুমি? অকল নিজৰখিনিয়ে শুদ্ধ বুলি নাভাবিবা, শুদ্ধ অশুদ্ধ বিচাৰ কৰিবলৈ ভগৱান আছে। এবাৰ ঠাণ্ডা মগজেৰে ভাবা, তুমি কি কৰিলা আৰু কিয় তোমাৰ লগত এইবোৰ হৈ আছে। মই আজি অফিচলৈ নগৈ দিনটো তোমাৰ লগত থাকিম বুলি ভাবিছিলো। এতিয়া দেউতাই অফিচলৈ লগ ধৰিছে, কিবা জৰুৰী মিটিং আছে বোলে। মই এতিয়া তোমাকো এৰি থৈ যাব নোৱাৰো আৰু অফিচলৈ নগলেও নহয়। তাৰমানে মোৰ জ্বৰ ভাল হ'ব নালাগিছিল। নহয়, তেতিয়াহ'লে মই দেউতাক জ্বৰ ভাল হোৱা বুলি মিছা মাতিব লাগিছিল। সেইটো কাম যে মই জীৱনত কৰিব পাৰিম বুলি আপুনি আশা নকৰিব। মুঠতে মই সদায় যি ভাবোঁ তুমি কেতিয়াও হ'বলৈ নিদিয়া। ইমানবোৰ ফল মূল আনি থৈছো, তুমিতো নোখোৱা। ডাক্তৰে কিমানবাৰ কৈছে তুমিতো কাৰো কথা নুশুনা, নিজৰটোহে শুদ্ধ। কি হৈছে তোমাৰ? একো হোৱা নাই। তেনেহলে এনেকুৱা কিয় কৰিছা? পেটটো বিষাইছে। তেতিয়া ৰাতিপুৱাৰ পৰা তোমাক কাম কৰিবলৈ কোনে কৈছে? এইটো থোৱাচোন, থোৱা চাওঁ, থোৱাচোন, উঠা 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 উঠা। তুমি এইবোৰ কাৰ খঙত কৰিছা? কপালত নথকা বস্তু এটাক লৈ তুমি ইমান জেদ কৰিছা কিয়? তেনেকৈ সকলো কথা নহয়, চা। অকণমান সোনকালে কৰক, দেউতাৰ চাগে হলে মাতিব এতিয়া। আপুনি অফিচলৈহে যাব, নিজৰ কামটোতো কৰিবই লাগিব, এলাহ কৰিলে কেনেকৈ হ'ব? তেতিয়াহ'লে এবাৰৰ পৰা জ্বৰ হ'লে এসপ্তাহ দহ দিন বিচনাত পৰি থকাকৈ হ'ব, আপোনাৰ যাতে চব কাম বন ক্ষতি হয়। হ'ব, মাতিছে,
কিয় মোক দেখি আচৰিত হৈছা নেকি মোকতো এটা ফোন কৰিব পাৰিলাহেঁতেন নহয় মোক কালিৰে পৰা তোমালৈ বৰকৈ মনত পৰি আছিল গতিকে ৰাতিপুৱা সিদ্ধান্ত ললোঁ আৰু গুচি আহিলোঁ হেল্ল' হয় মেম বিষটো পেটৰ বিষটো কমাই নাই ঠিক আছে ৰাখিছোঁ ডক্টৰলৈ ফোন কৰিছিলোঁ তোমাৰ কণ্ডিশ্যনটোৰ কথা ক'লোঁ তোমাৰ যে পেটৰ বিষটো কমা নাই তেখেতে আৰু কিছুদিন লাগিব বুলি কৈছে তুমি এনেকৈ কাম বন কৰাৰ কথাটো শুনি তেখেতে গালি পাৰিছে কি দৰকাৰ আছিল ডক্টৰৰ লগত মোৰ কথা ডিছকাছ কৰিব মোৰ যি হয় হৈ থাকক কোনেও মোৰ কথা চিন্তা কৰিব নালাগে গুণগুণ তোমাৰ কথাৰ সুৰত মোৰ বাৰে বাৰে এনেকুৱা কিয় লাগে যেন সকলো মোৰ কাৰণে হৈছে মোৰ এই সকলো দুখ ঘৰখনত এনেই ইমান অশান্তি আৰু অশান্তি নকৰিবা মই তোমাক ৰিকুৱেষ্ট কৰিছোঁ প্লিজ সেইদিনাখন যদি মই চাকৰিৰ বাবে ওলাই যোৱাৰ কাৰণে এনেকুৱা হ'ল তেনেহ'লে আজিৰ পৰা মই চাকৰিয়ে নকৰোঁ এনেকৈ সদায় মই ঘৰত থাকিম হ'লতো আপুনি মই কোৱা কথাটো কোনো গুৰুত্বই নিদিলে কোনটো কথা গুণগুণহঁতৰ ঘৰলৈ যোৱা কথাটো মই গুৰুত্ব নিদিয়া নহয় কিন্তু আজি অফিচৰ পৰা ওলাবলৈ সময় নাপাওঁ কালিলৈ যাম দিয়া সঁচাকৈ কৈছেনে মই কিন্তু তেখেতক ফোন কৰি কৈ দিম কৈ দিবা আপুনি আকৌ কাইলৈ সময় নাপালোঁ বুলি ক'লে লাজ পাব লাগিব সময় সুবিধা এনেকৈ উলিয়াব লাগিব উপায়টো নাই হ'ব দিয়া কথাটো গুণগুণকো কোৱা নাই কোন ক'ত কেনেকৈ যায় আলোচনা কৰিবা ঠিক আছে ঠিক আছে মা তুমি কিয় মোক দেখি আচৰিত হৈছা নেকি মোকতো এটা ফোন কৰিব পাৰিলাহেঁতেন নহয় মোক কালিৰে পৰা তোমালৈ বৰকৈ মনত পৰি আছিল গতিকে ৰাতিপুৱা সিদ্ধান্ত ললোঁ আৰু গুচি আহিলোঁ অফিচ যাবলৈ ওলাইছা নেকি ওলাইছিলোঁ কিন্তু তুমি আহিছা যেতিয়া অফিচ যাব পাৰিম নেকি আজি সকলো কাম বন্ধ অকল তোমাক সময় দিম নালাগে মই আজি থাকিম নহয় তোমাৰ লগত কথা পাতিম মোৰ তোমাৰ লগত পাতিবলগীয়া বহুত কথা আছে গতিকে আগতে তুমি কাম কৰা তাৰপাছত আন কথা মা মোৰ তোমাৰ বাহিৰে একো কাম ডাঙৰ হ'ব নোৱাৰে আজি চব কাম বন্ধ তুমি দেখোন জানাই মই কেনেকৈ কাম কৰোঁ গতিকে আগতে কাম তাৰপাছত বেলেগ কথা অ'কে মা ঠিক আছে এতিয়া তুমি ফ্ৰেছ হৈ লোৱাগৈ মোৰ অফিচ যাবলৈ বহুত টাইম আছে ব'লা কথাটোকে গোটেই ৰাতিটো কালি মই ভাবিছোঁ নাই শেষত এটা মই সিদ্ধান্ত লৈছোঁ কিবা এটা হেস্ত নেস্ত হ'বই লাগিব কি হ'ব বুলি ভাবি থাকোঁতে ইমান দিন পাৰ হ'ল আৰু তোৰ অৱস্থাটো কি হৈছে ভাবচোন ইমানবোৰ সপোন দেখুৱাই সি কিয় মোৰ লগত এনেকুৱা কৰিলে মা মোৰ যে সহ্য হোৱা নাই সেইকাৰণেই কৈছোঁ মানুহ স্বাৰ্থপৰ হোৱাটো প্ৰয়োজন মই কিয় স্বাৰ্থপৰ এইবোৰ কাৰণেই আহিম আহিম বুলি ভাবোঁ আহিব নোৱাৰো কিবা নহয় কিবা এটা লেঠা লাগেই আজি বোলো ৰক্ষা নাই সকলো কাম বন কাটি কৰি হলেও যামেই এই আহিলোৱেই নহয় অৰ্ধাংগিনী আগবঢ়ালে আইডিয়া ফৰ জি ডাইনাছ' টিভিএছ আপাচী মেট ব্লু নিহাৰ জেচমিন ট্ৰেন্স ফিলিপছ হেয়াৰ ষ্ট্ৰেইটনাৰ ষ্টাইল উইথ কেয়াৰ পূজাৰ সাজে সাজি উঠক মন সকলোৰে প্ৰতি উৎসৱতে বিগ বাজাৰ হকিন্স ফিউচুৰা আৰু ইণ্ডিকা ইজি হেয়াৰ কালাৰ